বন্ধু বান্ধৱীসকল, আজি আমি শদিয়াৰ সাত মাইলত থকা শ্ৰী শ্ৰী বৈৰাগী বাবা মঠত আহিছিলোঁ আৰু এই মঠটোৰ মূল প্ৰৱেশদ্বাৰ হৈছে এইটোৱে। ইয়াৰ পৰাই আমি সোমাইছিলোঁ আৰু সোমাই আমি পূজা অৰ্চনা কৰিছোঁ। পূজা অৰ্চনা কৰি আমি যাবৰ কাৰণে প্ৰস্তুত হৈছোঁ আৰু বাহিৰৰ ভিতৰৰ কিছু দৃশ্য আপোনালোকক দেখাবৰ কাৰণে মই যত্ন কৰিম। গতিকে আপোনালোকে চাই থাকিব বন্ধুসকল। এইখন হৈছে শ্ৰী শ্ৰী বৈৰাগী বাবা থানৰ মূল গেটৰ সোঁফালে থকা সুন্দৰ সুন্দৰ আলেখ্য। কি সুন্দৰভাৱে ৱালত আলেখ্যবোৰ অংকন কৰি ৰাখিছে! তো আপোনালোকে কেতিয়াবা আহিব দৰ্শন কৰিবলৈ এই শ্ৰী শ্ৰী বৈৰাগী বাবা থানলৈ। বহু দূৰৰ দূৰৰ পৰা মানুহ আহি দৰ্শন কৰে আৰু আপোনালোকে যদি কেতিয়াবা আহে শদিয়ালৈ, তেন্তে দৰ্শন কৰিবলৈ এবাৰ হ'লেও চেষ্টা কৰিব। এয়া হৈছে মূল গেটখন আৰু তাৰ গেটৰ ওপৰতে এটা মূৰ্তি সাজি থোৱা আছে আৰু শ্ৰী শ্ৰী বৈৰাগী বাবা থান বুলি লিখা আছে। ইংৰাজীতো লিখা আছে শ্ৰী শ্ৰী বৈৰাগী বাবা থান শদিয়া। আৰু বাওঁফালেও খুব সুন্দৰভাৱে সোঁফালে যেনেদৰে আলেখ্যবোৰ অংকন কৰি থোৱা আছে, বাওঁফালেও তেনেদৰে একেই আলেখ্যবোৰ অংকন কৰি থৈ দিয়া আছে। গতিকে আপোনালোকে কেতিয়াবা আহিব, আহিলে নিজ চকুৰে দেখিব। আৰু ইয়াতে আপোনালোকে ফটো তুলিবলৈ বিচাৰিলে ফটো তুলিব পাৰিব, কোনো অসুবিধা নাই। গতিকে কেতিয়াবা শদিয়ালৈ আহিলে আপোনালোকে দৰ্শন কৰিবলৈ চেষ্টা কৰিব। আলেখ্যবিলাক অংকন কৰিছে, ডেইলি বিভিন্ন অঞ্চলৰ পৰা, বিভিন্ন ঠাইৰ পৰা পূজা অৰ্চনা কৰিবলৈ আহে শ্ৰী শ্ৰী বৈৰাগী বাবা থানলৈ। বজাওক বজাওক। শ্ৰী শ্ৰী বৈৰাগী বাবা থানলৈ গ'লে আপোনালোকে পূজাৰ সামগ্ৰী কিনি লৈ যাব নালাগে, তাতেই আপোনালোকে সকলো পূজাৰ সামগ্ৰী কিনিবলৈ পাব। আমাৰ ইতিমধ্যে পূজা অৰ্চনা কৰা শেষ হৈছে আৰু আমি লাহে লাহে ওলাই যাবৰ কাৰণে ৰেডি হৈছোঁ। আৰু আমি থানৰ পৰা ওলাই যোৱাৰ পূৰ্বে আপোনালোকক থানৰ চৌদিশে মই আপোনালোকক দেখাবৰ কাৰণে যত্ন কৰিছোঁ। গতিকে আপোনালোকে চাই থাকিব। এইখনে হৈছে শ্ৰী শ্ৰী বৈৰাগী বাবা থানৰ মূল গৃহটো। ইয়াৰ ভিতৰতে আছে মূল দেৱতা। পিছফালৰ দৃশ্যটো অকণমান মই দেখাব বিচাৰিছোঁ। এয়া হৈছে শ্ৰী শ্ৰী বৈৰাগী বাবা মঠ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই উপস্থিত আছোঁ আমাৰ শদিয়াৰ সাত মাইলত থকা শ্ৰী শ্ৰী বৈৰাগী বাবা মঠত। আৰু এই মঠটোৰ বিষয়ে মই আমাৰ কি পুৰোহিত আছে তেখেতৰ পৰা কিছু কথা জানিবৰ কাৰণে মই চেষ্টা কৰিম, বা আপোনালোকক তেখেতে এই মঠটোৰ বিষয়ে কিছু কথা অৱগত কৰিব বুলি মই আমাৰ পুৰোহিতজনক অনুৰোধ জনাইছোঁ। আচ্ছা দেউতা, আপুনি কওকচোন বাৰু, এই মঠটো কিমান দিনৰ পৰা আমাৰ কি এইটো বৈয়াগী মঠটো আদিও নাই অন্তও নাই। আমি শুনামতে ইয়াত আগতে সাধুসকল আহে নহয়, হয় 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 হয়, তেওঁলোকে কোৱা মতে এইটো যেতিয়া সতীৰ দেহত্যাগ হয় নহয়, হয় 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 হয়, মহাদেৱে দেহত্যাগ গৈ কেনে ঘূৰিছিলে হয়, ঘূৰোতে ইয়াত বোলে এক এক আতিত থাকিছিলে থাকিছিলে বিষ্ণু আৰু
মহাদেৱর কুচাটা ইয়াত পড়লে পড়েছিল হয় হয় এইখানে এখন হল থান বৈরাগী বাবা থান হয় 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 তারপর হাবি জঙ্গল আর এইবিল মহাপুরুষ জন্ম হয়ে হয়ে তারমানে এই চিনি পাই কারণে ইয়াত আকৌ থিতাপি লিতাপি লো আকো এনেকাকে হেয়া হত্যা দিয়ে হেই করে যায় আকো হেই হয় তারপর আর আউনীআটি দ্বিতীয় অধিকারী কেশবানন্দ গোস্বামী এবার ইয়াত আইছিল আইছিল গড়াধর ইংল্যান্ডত পড়াই আহি এই স্থানটো চিনি পাই ইয়াতে থিতাপি থিতাপি লোতে লই পিনি মানে হরণ ভোজনো দিলে বহুত হয় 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 এতিয়া তারপর কিছু দিন থাকি আকো গুল গল গল হাবি হাবি হল হাবি হওয়ার পর বহুত এনেকা ডর হাবি হল হওয়ার পর এতিয়া এই বেশিদিন হওয়া নাই বেশিদিন হওয়া নাই বেশিদিন হওয়া নাই এই তারমানে ইয়াত মানুষ ঘুরি ফুয়ে হাবি ঘুরি ফুয়ে ওপর ঘুরি ফুয়ে কেতাবা হাতি দেখায় কেতাবা বাঘ দেখায় আর এই রাস্তাটো কোনোবা যালে লুটি খাই পড়ে লুটি খাই পড়ে এতিয়া মানে ভাবিলে ইয়াত কিবা আছে আছে হয় এরকম কিনে বিচারি এই ইয়াতে সপনত দেখালে কৈছে দেখালে হয় মই বয়াগী উপরে ইয়াতে আছো মোক সেয়া পূজা করবি মোক ঈশ্বর বলে মানিবি মানিবি তেতিয়া মই সকলোকে সম্পূর্ণ করে দিলাম সম্পূর্ণ করে যি বিচার তাকে যোনে যি বিচার তাকে মানে মনের কামনা সিদ্ধি সিদ্ধি করে দিল করে দিল এনেকে বলে কোয়াত মানে এদিন বিচারি লে বলে হয় হয় বিচারি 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 অল্প ভেটিয়ে ধরা হয় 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 তাতে সব সিজন করলে সেই হাবি সব হাবি সব হয় হয় এতিয়া সেটাতে মানে এটি জুপুরি বলে জুপুরি বনালে হয় তোমার ধান হাতিয়ে খায় তোমার গাহরিয়ে খায় সেইবোৰ ইয়াতে কলিতা জ্বলায় কাম করে কোনটো কোনটো সকলো কাম সিদ্ধি হয়ে যায় হয়ে যায় কোনোবা পঢ়িব নোৱাৰাটো পঢ়ি স্কুল পঢ়ি কেনে মানে পাছ করে পাছ করে এনেকুৱা মানে বিশ্বাস হয়ে গেছে বিশ্বাস হয়ে গেছে এইফালে চিকিৎসা অহা যোৱা করে যে করে তেওঁলোকে ইয়াতে কেইবাবাৰ গাড়ী লুটি খালে হয় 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 এতিয়া তেওঁলোকে সহাৎকাৰ কৰি মানিলে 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 কৰোঁতে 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 মানুহে বিশ্বাস কৰোঁতে কৈ ডিব্ৰুগড় তিনিচুকীয়া কলকাতা গোটেই ঘৰ মানি জানি আজি ইমান ডাঙৰ ইমান ডাঙৰ হৈছে হয় মানে বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে নহয় জানো প্ৰত্যেক দিনেতো মানুহ আহিয়ে থাকে আহিয়ে থাকে হয় হয় আমি কাবো আহে হয় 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 তেনেকৈ আহি সেৱা সেৱা সত্কাৰ কৰি কলকাতাৰ পৰা দার্জিলিংৰ পৰা হয় হয় হেৰি হয় কিমান মিছে মিছে হয় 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 তেনেকুৱাকৈ বাবু থানখন বিশ্ববিখ্যাত বিশ্ববিখ্যাত হয় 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 গতিকে আজি যোনে যোনভাৱে মোৰ হেৰি কৰিছে হয় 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 ভক্তি কৰিছে তেনেকৈ ফল পাইছে তেনেকৈ ফল পাইছে হয় ময়ো মানে বহুত দিনৰ পৰা লক্ষ্য কৰি আছোঁ মই মানে নতুনকৈ আহিছোঁ ইয়াতে মোৰ ঘৰ চিলাপথাৰ হয় ধেমাজি জিলাৰ চিলাপথাৰ তো মই ইয়াতে মানে বৰগড়া মেৰি চৰকাৰী প্ৰাথমিক বিদ্যালয়ত শিক্ষকতা কৰোঁ আগতে বৰপেটাত আছিলোঁ 5 বছৰ তাৰপিছত মানে বৰপেটাৰ পৰা আহি মানে ইয়াত মোটামুটি আগষ্ট মাহত মই জইন হৈছোঁ আৰু এই মন্দিৰটো মই মানে অহা যোৱা কৰোঁতে মানে দেখি থাকোঁ আৰু যেনিবা তাৰ মই মনতে ভাবিছিলোঁ এদিন মানে ইয়াতে সোমাম বুলি আৰু সেই গতিকে আজি মানে আহিবলৈ সুবিধাটো পালোঁ গতিকে ধন্যবাদ জ্ঞাপন কৰিলোঁ দেউতা আপোনাক